যোনটো শনি মন্দিৰৰ ওচৰত যোনটো নাকাটো মাৰি আছিলে পুলিচে, তো মানে তাতে মোক ৰখাইছিলে। এনে নৰ্মেলি মানে তাতে আমাক নৰ্মেলি ডেলিভাৰী এজেণ্টবিলাকক যাবই দিয়ে বাহিৰত, মানে মানে সেইফালেদি পাৰ হৈ যাব দিয়ে। তো ময়ো তেনেকৈ ভাবিছিলোঁ নৰ্মেলি তেনেকৈ কৈছে বুলি, কিন্তু এটা ছিৰিয়াছ ইছ্যু চলি আছে, অলৰেডি ৰাইজিং ডে আহি আছে বুলি কৈছে আলফাৰ হেৰি কাৰণে। তো সেইটো কাৰণে মানে অকণমান তাতে নাকাটো অলপ বেছিকৈ লগাইছিলে, মোক মাতিলে মই মানে ভালকৈ গুৰুত্ব নিদিলোঁ প্ৰথমবাৰ। তো নেক্সট টাইম তেনেকৈ মানে আহি হয় অকণমান প্ৰহাৰটো মোৰ ওপৰত বেছিকৈ কৰিলে প্ৰথমবাৰ, কিন্তু মানে পিছত গৈ ভালকৈ বুজি পাইছোঁ যে কেছটো অলপমান বেলেগ আৰু, যে অলৰেডি ৰাইজিং ডে কাৰণে কিবা বেলেগ চিটুৱেশ্যনতে আছে পুলিচখন, মানে সেয়াই আৰু। পলাবলৈতো মই চেষ্টা কৰা, মানে পলাবলৈ কি আৰু, এনেই আমাৰ নো এণ্ট্ৰি থাকিলে আমি গুচিয়ে যাওঁ ন, সেনেকৈ আৰু নৰ্মেলি আমি ওলাই গৈছিলোঁ আৰু সেইটোৱে। আপোনাক আৰক্ষী থানাৰ ভিতৰত যিহেতু ইতিমধ্যে ইমান সময় ৰখা হ'ল, আৰক্ষী বিষয়াগৰাকীয়ে বা আৰক্ষীৰ বিষয়াসকলে কিবা ভয় ভাবুকি দিছে নেকি? নাই, বৰ্তমান তেনেধৰণৰতো একো নাই, বৰ্তমান মই তেনেকৈ একো ভবা নাই কৰিম বুলি। আপোনাক কৈছে নেকি গোচৰ ৰুজু কৰাৰ কথা, তেনেকুৱা ধৰণৰ কিবা কৈছে নেকি? নাই, অলৰেডি মই গম পোৱা মতেতো একশ্যনটো লোৱা গৈছে তেওঁৰ ওপৰত, মই গম পোৱা মতে, যিহেতু তেওঁক ধৰক ছাছপেণ্ড কৰা গৈছে বুলি শুনা পাইছোঁ মই। বাকী মোৰ তেনেকুৱা একো তেওঁৰ ওপৰত একো হেৰি কৰিম বুলি ভবা নাই। এইটো আপোনাৰ ধৰক 6:30 পৰা 7 মানৰ ভিতৰত হৈছিলে। এতিয়াতো 11:30 বাজি গ'ল, 5 ঘণ্টা ধৰি আপোনাক বহুৱাই ৰাখিলে থানাত, কি হৈছিলে মাজৰ সময়খিনি? কি ভিতৰত প্ৰহাৰ কৰা বুলি কৈছে, যে বাহিৰতো প্ৰহাৰ কৰিছে, ভিতৰতো আপোনাক প্ৰহাৰ কৰা বুলি কৈছে, সঁচা নেকি? মানে এতিয়া ধৰক কথাটো এইটো, যিহেতু অলৰেডি আণ্ডাৰ প্ৰেছাৰত আছে, যোৱাবাৰ যেনেকৈ 15 আগষ্টত কিবা বোম হেৰি কৰা বুলি কৈছিলে, আৰু এবাৰ মই নৰ্মেলি তেনেকৈ আচলতে পাৰ হৈ যাব নালাগিছিলে, মোক ৰখিব গৈছিলে, মই ৰখিব লাগিছিলে। তালাচীটো, সেইটো তালাচী বাৰু লোৱা যাব, কাৰণ অলৰেডি মই ছাছপেক্ট টাইপৰে ট্ৰিট হোৱা হৈছিল ন, সেইটো মানে আপোনাৰ ভুলটো স্বীকাৰ কৰিছে যে আপোনাৰ ভুল আছিল? হয়, মই মোৰ এইটো ভুল স্বীকাৰ কৰিছোঁ যে মোক ৰখাইছিলে, মই নৰখিলোঁ, কথাটো সেইটো। আপুনি শুনি ৰখা নাছিল নে আপুনি শুনাৰ পিছতো আচলতে আপুনি গুচি গৈছিল? নাই, প্ৰথমবাৰ মই শুনিছিলোঁ, কিন্তু মই ভাবিছিলোঁ চাগে নৰ্মেলি কিবা কৈছে, কাৰণ নৰ্মেলি তেনেকৈ আমাক কয়ে মানে, তাৰপিছতো হ'লেও একো নাই দে, যাওঁ ডেলিভাৰী জন ইয়াতে, নহ'লে একপাক ঘূৰি আহিব লগা হয় আমাৰ, মানে তেনেকুৱা। তো আমাক বেছিকেলি আমাক যাব নাই নাই নাই, এইটো মিছা হয়, আমাক মোৰ থানাৰ ভিতৰত মোক একো কোনো একো প্ৰহাৰ কৰা নাই, যিটো হৈছে সব বাইৰতে হৈছে, আৰু অলৰেডি আপোনালোকে ভিডিঅ'টো দেখিছে চাগে। ভিডিঅ'টোত যি দেখা গৈছে আপোনাৰ ওপৰত আক্ৰমণ কৰিছিলে, আপুনি এই আৰক্ষী বিষয়াজনৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ কথা কিবা চিন্তা কৰিছে নেকি? নাই, বৰ্তমান তেনেকুৱা একো মই চিন্তা কৰা নাই, একো ভবা নাই। আপুনি পঢ়ি আছে কটন বিশ্ববিদ্যালয়ত এতিয়া? মই হয়, মোৰ টাৰ্মটো বৰ্তমান কমপ্লিট হৈছে, বাট মোৰ এক্সাম আছে দুটামান দিবলৈ, তেনেকুৱা হয়। আপোনাৰ ঘৰ ক'ত? ঘৰ ক'ত? মোৰ তেজপুৰ। তেজপুৰ কিমান দিনৰ পৰা পঢ়ি আছে? মোৰ বেছি সময় হোৱা নাই, আপোনাৰ ধৰক 1.5 মাহমানেই, ধৰক 1.5 মাহমান ধৰি কৰি আছোঁ মই। এতিয়া কিবা শাৰীৰিক অসুস্থতা কিবা প্ৰহাৰ কৰা আমি দেখা পাইছোঁ, যিহেতু প্ৰচণ্ড চৰ শুদাইছে, আপোনাৰ ডিঙিত টেটু চেপি ধৰিছে, গতিকে কিবা আপোনাৰ কিবা এতিয়া কিবা ইঞ্জুৰি মেডিকেল যিহেতু কৰা হ'ল আপোনাৰ? মেডিকেল মানে বেলেগ একো নাই, এইটো নৰ্মেল ডে, এইটো অন দ্য স্পট যেতিয়া হৈছিলে তেতিয়া মানে অকণমান ইয়াতে ধৰক চুৱেলিং হৈছিলে, এতিয়া ধৰক অলপ ঠিক হৈছে সেইটোৱে আৰু। ঘৰত আপোনাৰ কোন কোন আছে এতিয়া? ঘৰত মোৰ মা আছে আৰু ভণ্টি। সেয়া আপুনি কটন বিশ্ববিদ্যালয়ত অধ্যয়ন কৰি থকাৰ লগতে সমান্তৰালভাৱে আপুনি অৰ্জনৰ উপাৰ্জনৰো পথ বাছি লৈছিলে, ডেলিভাৰী বয় হিচাপে আপুনি কাম কৰি আছিলে, পঢ়ি থকা দিনতে আপুনি কৰি আছে, পঢ়ি থকা দিনৰ পৰাই? আচলতে সেইটো ভবা নাছিলোঁ, কিন্তু মানে ধৰক মই মানে মোৰ পৰিস্থিতিয়ে কৈছে আৰু মই কৰিছোঁ তেনেকুৱা আৰু। ধৰক আৰক্ষীৰ ফালৰ পৰা আপোনাৰ ওপৰত যিটো এই ঘটনা সংঘটিত হ'ল, এই ঘটনাটোক আপুনি অন্যায় কৰা অন্যায় বুলি ভাবে নে নাভাবে? প্ৰথম অৱস্থাত যদি মই নিজৰ ক্ষেত্ৰত কওঁ দেন মই ভাবিছিলোঁ, কিন্তু পিছত যেতিয়া মই গোটেই কথাটো গম পালোঁ যে ধৰক অলৰেডি আণ্ডাৰ প্ৰেছাৰত আছে চব, আৰু ধৰক ৰাইজিং ডে আহি আছে বুলি মই যিহেতু কৈছোঁ আপোনালোকক, তো আৰু লগতে তেওঁৰ ওপৰত মোৰ একো পাৰ্চনেল তেনেকুৱা একো হেৰি নাই, কিন্তু হয় সেইটো এটা মোমেণ্টত হৈ গ'ল মোৰ মতে, কিন্তু তেনেকুৱা হ'ব নালাগে আৰু নৰ্মেলি, কাৰণ আমিও যিহেতু ৰাতিপুৱাৰ পৰা সন্ধিয়ালৈকে ধৰক সেইটো নিজৰ কামতে থাকোঁ, তেওঁলোকেও যেতিয়া কামটো কৰে তো চবৰ কথাটো বুজি পাব লাগে আৰু। আৰু মই অকল জাষ্ট নো এণ্ট্ৰিটোহে পাৰ কৰিছিলোঁ, ইতিমধ্যে আৰক্ষী বিষয়ত ইমিডিয়েট ধৰক সেইটো কৰা গৈছে, কিন্তু যিহেতু অলৰেডি তেওঁ কষ্টটো পালে যেতিয়া, এইটো আৰু এক্সট্ৰাকে একো মই নাভাবোঁ যে যোগ্য বুলি ভাবেনে আপুনি? যোগ্য তেওঁ যিটো কাম কৰিছে সেইটো কাৰণেতো তেওঁ বাৰু অলপ হ'লেও সেইটো হৈছে বাৰু, সেইটো তেওঁ হৈছে বাৰু যিহেতু অলৰেডি হৈ গ'ল, কিন্তু আৰু মই তেনেকুৱা ভবা নাই যে তেওঁ আৰু যে কিবা আৰু ফেচ কৰিব লাগে। ধৰক বাহিৰত ফাঁচি বজাৰত যেতিয়া আপোনাক প্ৰহাৰ কৰিছিল, তেতিয়া দেখা পাইছোঁ গৰমা গৰমী হৈছিল, তেওঁ আকৌ ধমকিও দিছিল আপোনাক, থানাৰ ভিতৰত যেতিয়া আহিছে আপোনালোক দুটা লগ লাগি আছে, দুটা সন্মুখামুখিও হৈছিলে, ভিতৰতো কিবা তেনেকুৱা দাবী ধমকি কিবা তেনেকুৱা কিবা কৰিছিল? ভিতৰত দাবী ধমকি এতিয়া ধৰক মই ঘপককৈ কিবা এটা কেছ হৈছে, ধৰক ইণ্টাৰ নৰ্মেল ইণ্টাৰগেশ্যন আৰু, যে
কি হৈছিল কিয় কিয় পাৰ হ'লো তেনেকুৱা ধৰক কথা আৰু আৰু কোৱাৰ পিছতো কিয় নুশুনিলো ধৰক বা নহ'লে আৰু তাৰ পিছত যে এনেকুৱা থানাত থকাৰ সময়ছোৱাতে যেতিয়া থানাত আছিল সেই সময়ছোৱাতে তেওঁক ছাস্পেণ্ড কৰা হ'ল তেওঁ সেই সময়ত আকৌ তেওঁৰ কিবা প্ৰতিক্ৰিয়া আছিল নেকি আপোনাৰ প্ৰতি আপুনি থাকোঁতে আপোনাক মাতবোল কৰা নাই তাৰ যেতিয়া মানে ধৰক সেইটো নিউজটো আহিছে ধৰক ময়ো গম পাইছোঁ তেওঁ গম পাইছে ছেইম সময়তে গম পাইছোঁ তাৰপিছত তেওঁ ধৰক একো তেনেকুৱা প্ৰেচাৰাইজ বা নহ'লে মোৰ একো হেৰি কৰা নাই কিন্তু নৰ্মেল প্ৰচিজিয়ৰ ধৰক মই ঘপককৈ তেওঁলোকে এটা কিবা হ'ল বুলি এৰিব নোৱাৰে বা নহ'লে কিবা কি হৈছেতো এটলিষ্ট সেইটো বস্তুটো ওলাব লাগিব তেনেকুৱা আৰু কিন্তু এটা ফ্ৰেণ্ডশ্বিপ ব্যৱহাৰ কৰিবলৈ দিয়া হয় পাব্লিকৰ লগত কিন্তু এই ঘটনাটো বাৰু আমি ক'ব পাৰোঁ জানো ফ্ৰেণ্ডশ্বিপ প্ৰকৃত হৈছিল জানো মানে হয় জানো জনসাধাৰণৰ লগত আৰু কি সফল হৈছেনে এটা বন্ধুত্বপূৰ্ণ ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত যিহেতু তোমাৰ ঘটনাটো বহু কথা ক'লে এতিয়া মানে নৰ্মেলি এটা ধৰক আমি অন দ্য স্পট যেতিয়া সেই যেতিয়া ঘটনাটো হ'ল সেইটো সময়ত চাগে তেওঁ অকণমান থাকিব লাগিছিলে মেইনলি ফ্ৰেণ্ডলি হয় কাৰণ মানে ইমানো এগ্ৰেছিভ হোৱাটো একো হেৰি নকৰে সেইটোৱে হয় তেওঁলোকক মই ধন্যবাদে জনাইছোঁ কাৰণ মানে হয় ধন্যবাদ জনাইছোঁ তেওঁলোকক সকলোকে যোনখিনিয়ে মোৰ লগত বৰ্তমানে এতিয়ালৈকে খাৰা হৈ আছিলে আৰু এতিয়াও আছে ধৰক সিহঁতৰ কাৰণে অশেষ ধন্যবাদ কাৰণ ভবা নাছিলোঁ ধৰক তথাপিও আহিছে ধৰক এক্সট্ৰাকে যে কিবা কৰিছে সেইটো মই নাজানো কালি ৰাতি যেতিয়া সি লগৰীয়াই ফোন কৰিছে 8:00-9:00 বজাত এনেকুৱা এনেকুৱা ঘটনা হৈছে জ্ঞানদীপৰ লগত মইতো নাজানো ন জ্ঞানদীপে যে এক্সট্ৰাকে এনেকৈ প্ৰাইভেট কিবা জমেটো কিবা কাম কৰিছে মই জানো কেমেৰা এটা আছে তাৰ সি এডিটিঙৰ কাম কৰে কিন্তু সি পাৰ্ট টাইম আমাক নজনাকৈ কি কৰিছে সেইটো আমি নাজানো আৰু পইচা পাতি সীমিত পইচা দিওঁ চলিবলৈ যিটো মই পাৰোঁ সেইটো মই দিওঁ দৰমহা পইচাৰ পৰা মোৰ দুটা ল'ৰা ছোৱালী কিন্তু মাৰাটো বেয়া পাইছোঁ মই কাৰো পক্ষে একো ক'বলগীয়া নাই মোৰ ল'ৰাটোক এনেকৈ মাৰিছে ল'ৰাটো যদি কিবা এটা ঘটনা হ'ল হ'লে মোৰ যাবলৈ মানুহ কোনো নাই পিছত মোৰ দেউতা অসুখীয়া হৈ আছে মোৰ ছোৱালীজনীয়ে মই অকলে থাকোঁ আৰু সম্পূৰ্ণ মোৰ ডিউটি থাকে মই একো ক'বলগীয়া কাকো নাই কাৰো ওপৰত দোষাৰোপো কৰা নাই মোৰ ল'ৰাটো খালি যেনে তেনে ভালে কুশলে এইবিলাকৰ পৰা অকণমান মুক্তি দিয়ক ৰাইজে কিবা এটা কৰিলে সেইটো বেলেগ কথা তেওঁ মাৰাটো বেয়া পাইছোঁ কিন্তু এনে মোৰ ফালৰ পৰা একো আপত্তি নাই মোৰ ল'ৰাটো খালি পঢ়া শুনা কৰি ভালকৈ ওলাই আহিব পাৰিলেই হ'ল বহুত কষ্ট কৰি পৰিছে কাৰণ মই চাকৰি মোৰ মাত্ৰ 4 বছৰ হৈছে মোৰ চাকৰি ইমান দিনৰ চাকৰি নহয় মোৰ চাকৰি 4 বছৰ হৈছে মোৰ দুটা ল'ৰা ছোৱালীক পইচা দিব লাগে সেইটো কাৰণে মই সি ভাবিছে চাগে মাক ইমান প্ৰেচাৰ নিদিওঁ অলপ মানে পকেট মানি হওক বা কিবা এক্সট্ৰা খোৱা বোৱা বস্তুৰ পইচা লাগে ন সিহঁতক সেইটো কাৰণে সি চাগে সম্ভৱ এই কামটো সি পাৰ্ট টাইম হিচাপে লৈ কৰিছে চাগে মাৰাটো মানে তাক ডিঙি চেপি মাৰাটো বেয়া পাইছোঁ হয় ফাইন কাটক তেওঁ কিবা এটা বেয়া পাইছে ভুল হৈছে চৰ এটা মাৰিলে ভাইটি হিচাপে মাৰিছে সেইটোও বেয়া নাপাওঁ কিন্তু তেওঁ এনেকৈ মানে ডিঙিটো হেৰি কৰি বেকা কৰি কৈ মাৰিছে তাৰ যদি ঘটনা হ'ল হ'লে মই ৰাতিখন মই কেনেকৈ গ'লোঁ হ'লে তাক মই বা তাৰ ককাকৰ বৰ্তমান বেমাৰ সি সি ককাকো যাব নাই আৰু মই দেউতাহঁতৰ ওপৰতহে নিৰ্ভৰ কৰি চলি আছোঁ দেউতাহঁতে মোক চোৱা চিতা কৰে মোৰ দৰমহা পইচাই মানে প্ৰায় নোজোৰা নিচিনাই কাৰণ টাউন দুয়োটাই টাউনত থাকোঁ সি গুৱাহাটী টাউনত থাকে মই তেজপুৰ টাউনত থাকোঁ মোৰ ইমানেই ক'বলগীয়া মোৰ ল'ৰাটোক খালি যেনে তেনে অকণমান হ'লেও মানুহে ৰাইজে অকণ ছাপৰ্ট কৰক কিন্তু মানে শাস্তি নিদিয়ক হয় আৰক্ষীতে কৰোঁ কিন্তু আমি তেনেকুৱা ধৰণৰ হেৰি নকৰোঁ আমি ভাল বিহেভিয়ে কৰোঁ চবকে সুধি লওঁ ন মানুহৰ হেৰি এটা মানৱতাও থাকে ন চবৰে হয় তেওঁ বেটেলিয়নত আছিলে তেওঁ চাব ইনস্পেক্টৰ প্ৰমোশ্যন পাইছিলে তেতিয়া তেওঁ ঢুকাই গ'ল 11 চনতে ইমানেই